Namaskar, Swagatam Zanaisu, Enews Eniloi, Studio Tma Pujasri, Arai Muhutta Dibolelosu, Eta Dukhor Khobor. Punor Ubhoti Nohar Batare, Gusi Gol, Lurinor Ai. Aro Homokro Ohombaketia, who cost top to Hoi Porise, a Khobor Dukloi. Ami Jonaisu, Enews Enir Dor Hokokolok, a Muhuttot, Eta Dukhor Khobor. অবশেষত মৃত্যুৰ ওচৰত হাৰ মানিলে লুৰিনৰ লুৰিন জ্যোতি গগৈৰ মাতৃয়ে আৰু মাতৃক শেষ বিদায় দিবলৈ স্বগৃহত উপস্থিত হ'ল লুৰিন জ্যোতি গগৈ আৰু মাতৃৰ নিঠৰ দেহ দেখি হুকত ভাঙি পৰে এজেপিৰ সভাপতি লুৰিন জ্যোতি গগৈ আৰু মাতৃৰ শৰণ চুই শেষ বিদায় দিলে পুত্ৰ লুৰিন জ্যোতি গগৈয়ে বুধবাৰে নিশা দেহাবসান ঘটিছিল লুৰিন জ্যোতি গগৈৰ মাতৃ দুলু গগৈৰ আৰু এনেদৰে ৰাইজৰ হাতত পুত্ৰ খপি ৰাজ্যৰ পৰা চিৰবিদায় ললে মাতৃ দুলু গগৈ আমি জনায়াছো ইনিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তত এটা দুখৰ খবৰ সমগ্ৰ অসমবাসী শোকস্তব্ধ হৈ পৰিছে এই খবৰটো পাই ঘুৰি নহাৰ বাটৰে গুচি গল লুৰিন জ্যোতি গগৈৰ আই আৰু পঞ্চভূতত বিলীন হল লুৰিন মাতৃ দুলু গগৈ আৰু পুত্ৰ লুৰিন জ্যোতি গগৈয়ে কৰিলে মুখাগ্নি আৰু মাতৃৰ বিয়োগত শোকত ভাগি পৰিছে লুৰিন জ্যোতি গগৈ বুধবাৰে নিশা 10:45 বজাত 45 মিনিটত ডিব্ৰুগড় সঞ্জীৱনী হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে দুলু গগৈ আৰু কিছুদিন পূৰ্বে উচ্চ ৰক্তচাপজনিত কাৰণত অসুস্থ হৈ চিকিৎসাধীন হৈ আছিল দুলু গগৈ আৰু অৱশেষত মৃত্যুক হাৰ মানি এই সংসাৰৰ পৰা চিৰবিদায় ললে লুৰিন জ্যোতি গগৈৰ মাতৃ দুলু গগৈ আৰু কালি নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ আছিল লুৰিন জ্যোতি গগৈ আৰু এই খবৰটো পোৱাৰ লগে লগে স্বগৃহলৈ উভতিল লুৰিন জ্যোতি গগৈ আৰু স্বগৃহত উপস্থিত হৈ লুৰিন জ্যোতি গগৈয়ে শেষবাৰলৈ মাতৃৰ শৰণ চুই শেষ বিদায় দিলে আৰু পঞ্চভূতত বিলীন হল লুৰিন মাতৃ দুলু গগৈ লুৰিন জ্যোতি গগৈৰ মাতৃৰ বিয়োগত গভীৰ শোক প্ৰকাশ কৰিছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিন জ্যোতি গগৈৰ মাতৃৰ বিয়োগত গভীৰ শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰয়াত দুলু গগৈৰ আত্মাৰ সদগতি কামনা কৰে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু টুইটাৰ যোগে মুখ্যমন্ত্ৰী সোণোৱালে জনালে গভীৰ সমবেদনা টুইটাৰত মুখ্যমন্ত্ৰীয়ে লিখিছে লুৰিন জ্যোতি গগৈৰ মাতৃ দুলু গগৈৰ বিয়োগত গভীৰ শোক প্ৰকাশ কৰিছো তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক এই শোকাকুল মুহূৰ্তত লুৰিন জ্যোতি আৰু পৰিয়ালবৰ্গলৈ মোৰ সমবেদনা যাচিলো আনহাতে লুৰিন জ্যোতি গগৈৰ মাতৃ দুলু গগৈৰ মৃত্যুত শোক প্ৰকাশ কৰিছে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যও টুইটাৰত ভট্টাচাৰ্যই লিখিছে দেহাৱসানৰ বাতৰি পাই মৰ্মাহত হৈছো স্বৰ্গগামী আত্মাৰ চিৰশান্তি কামনা কৰাৰ লগতে শোক সন্তপ্ত পৰিয়াললৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছো বুধবাৰে মাজনিশা শেষ নিশ্বাস ত্যাগ কৰে লুৰিন জ্যোতি গগৈৰ মাতৃ দুলু গগৈয়ে ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ৰ আই চি ইউত চিকিৎসাধীন হৈ থকা লুৰিন জ্যোতি গগৈৰ মাতৃ দুলু গগৈয়ে কালি নিশা 10:45 শেষ নিশ্বাস ত্যাগ কৰিছিল আৰু কিছুদিন পূৰ্বে উচ্চ ৰক্তচাপজনিত কাৰণত অসুস্থ হৈ চিকিৎসাধীন হৈ আছিল লুৰিন জ্যোতি গগৈৰ মাতৃ দুলু গগৈ
আৰু ইয়াকে লৈ এতিয়া সমগ্ৰ অসমবাসী শোকস্তব্ধ হৈ পৰিছে সামাজিক মাধ্যমত শোক প্ৰকাশ কৰিছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সমুজ্জ্বল ভট্টাচাৰ্য আৰু অৱশেষত এন্দ্ৰুৱে মৃত্যুৰ ওচৰত হাৰ মানিলে লুৰিণ মাতৃ টুলু গগৈয়ে মাতৃক শেষ বিদায় দিবলৈ স্বগৃহত লুৰিণজ্যোতি গগৈ উপস্থিত হয় আৰু মাতৃৰ নিথৰ দেহ দেখি শোকত ভাঙি পৰে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু মাতৃৰ চৰণ চুই শেষ বিদায় দিলে পুত্ৰ লুৰিণজ্যোতি গগৈ আৰু এনেদৰে ৰাইজৰ হাতত পুত্ৰক সপি ৰাজ্যৰ পৰা চিৰ বিদায় মাগিলে লুৰিণজ্যোতিৰ মাতৃ দুলু গগৈয়ে আৰু ইয়াকে লৈ এতিয়া সমগ্ৰ অসমবাসী শোকস্তব্ধ হৈছে মৰ্মাহত হৈ পৰিছে সকলো